Happy Holi! Happy Holi! Hello everyone, আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আজি বনাবলৈ লৈছো হোলি স্পেশাল এটা সুইট ৰেচিপি আৰু মই বনাবলৈ লৈছো সাগুৰ পায়স আৰু এয়া সাগু 1 কাপ লৈ মই ভালদৰে ধুই মেলি তিয়াই ৰাখিছিলো 3 ঘণ্টা মান আৰু তাৰ পাছত পানীখিনি টুকি এতিয়া এয়া জৰজৰীয়া হৈ গৈছে সাগুখিনি আৰু এই কাপটোৰ জুখেৰে মই লৈছিলো 1 কাপ মেজাৰিং কাপৰ জুখেৰে আপোনালোকে যিকোনো চাখোৱা কাপৰ জুখটো ল'ব পাৰিব আৰু এতিয়া এখন কেৰাহীত মই ঘি 1 চামুচ দি লৈছো আৰু ইয়াতে মই এলমন্ড আৰু কাজু লৈছো অকনমান रोस्ट কৰি লম আৰু ইয়াৰ লগতে আপোনালোকে নাৰিকলো দিব পাৰে কাটি আৰু যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে যি আপোনালোকে ভাল পায় ইয়া ঘিত ভজা হৈ গৈছে আগল যা এই ডাঙৰ মলে বল ভিডিও কৰিছো হ্যাপি হোলি হ্যাপি হোলি গুটি হোলি হ্যাপি হোলি এটা ডান্স লাগাও এফালে আমি পুৰা ব্যস্ত খেলি ঘৰতে আৰু ড্ৰাই হোলি খেলিছো আপোনালোকে কেনেদৰে খেলিছে হোলি জনাব হ্যাপি হোলি হোলি ওই বা ডান্স মাৰিব লাগিব এবাৰ নাচিব লাগিব আৰু এনেদৰে আবেলি সময়টো আমি খেলি পাৰ কৰিলো অলপ সময় আৰু আজিৰ ভিডিওটো ইমানে আপোনালোকৰ চাই যদি ভাল লাগিলে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰিব লগতে কমেন্ট কৰি জনাবলৈ নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিও বা ব্লগৰ সৈতে আজিলৈ আহিছো বাই বাই